ব্রেকিং নিউজ লৈ আহিছো এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলৰ বাবে। পুনৰ ৰাজ্যত জোকাৰণি অনুভূত হৈছে, ভূমিকম্পৰ জোকাৰণি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুভূত হৈছে আৰু ইয়াৰ প্ৰাবল্য 3.5 বুলি জানিব পৰা গৈছে। জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক। ৰাজ্যত পুনৰ ভূমিকম্প, ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে। জনাইছো টাইমিটৰ দৰ্শকসকলক, পুনৰ ৰাজ্যত ভূমিকম্পই কঁপাইছে। কিছু সময় পূৰ্বে মৃদু প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। কিছু সময় পূৰ্বে মৃদু প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে ৰাজ্য। 3.5 প্ৰাবল্যৰ আছিল এই ভূমিকম্প। ৰাজ্যৰ কেইবাটাও স্থানত অনুভূত হৈছে জোকাৰণি আৰু এই ভূমিকম্পৰ প্ৰাবল্য আছিল 3.5। মৃদু প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। ভূপৃষ্ঠৰ 10 কিলোমিটাৰ তলত আছিল ভূমিকম্পৰ অভিকেন্দ্ৰ। এই ভূমিকম্পৰ অভিকেন্দ্ৰ দৰং বুলি জানিব পৰা গৈছে। জনাইছো মুহূৰ্তৰ টাইমিটৰ দৰ্শকসকলক, কিছু সময় পূৰ্বে মৃদু প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুভূত হৈছে ইয়াৰ জোকাৰণি। ব্ৰেকিং নিউজ টাইমিটৰ দৰ্শকসকলৰ বাবে। ভূপৃষ্ঠৰ 10 কিলোমিটাৰ তলত আছিল ভূমিকম্পৰ অভিকেন্দ্ৰ। ৰাজ্যত পুনৰ ভূমিকম্প। ব্ৰেকিং নিউজ টাইমিটৰ দৰ্শকসকলৰ বাবে, কিছু সময় পূৰ্বে 3.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত আৰু এই ভূমিকম্পৰ অভিকেন্দ্ৰ দৰং বুলি জানিব পৰা গৈছে। টাইমিটৰ দৰ্শকসকলক জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। পুনৰ ভূমিকম্পই জোকাৰি গৈছে ৰাজ্য। ৰাজ্যৰ কেইবাটাও স্থানত অনুভূত হৈছে ভূমিকম্পৰ জোকাৰণি। টাইমিটৰ দৰ্শকসকলক আমি দেখুৱাব বিচাৰিছো স্ক্ৰীণত নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজিয়ে কি প্ৰকাশ কৰিছে তেওঁলোকৰ তথ্য অনুসৰি আমি দেখুৱাম টাইমিটৰ দৰ্শকসকলক। এয়া নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজিয়ে তেওঁলোকৰ পেজত আপলোড কৰিছে আৰু দৰং হৈছে অভিকেন্দ্ৰ। 3.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে অসমৰ দৰং জিলা। দৰং জিলা হৈছে, দৰঙত হৈছে ইয়াৰ অভিকেন্দ্ৰ। এই ভূমিকম্পৰ অভিকেন্দ্ৰ হৈছে দৰং। 3.5 প্ৰাবল্যৰ আছিল এই ভূমিকম্প আৰু ৰাজ্যৰ কেইবাটাও প্ৰান্তত জোকাৰি গৈছে ভূমিকম্প অনুভূত হৈছে এই জোকাৰণি। নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজি, মিনিষ্ট্ৰী অফ আৰ্থ চায়েন্সেছ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, তেওঁলোকে এই পেজত উল্লেখ কৰিছে দৰং হৈছে অভিকেন্দ্ৰ, এপি চেণ্টাৰ দৰং। অসমৰ দৰঙত অভিকেন্দ্ৰ আছিল এই ভূমিকম্পৰ। 3.5 প্ৰাবল্যৰ এই ভূমিকম্পই জোকাৰি গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত। জনাইছো এই মুহূৰ্তৰ মৃদু প্ৰাবল্যৰ আছিল বুলি জানিব পৰা গৈছে এই ভূমিকম্প, কিয়নো 3.5 প্ৰাবল্যৰ আছিল এই ভূমিকম্প। পুনৰ ৰাজ্যত ভূমিকম্প আৰু বিভিন্ন প্ৰান্তত, ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুভূত হৈছে এই জোকাৰণি। 3.5 প্ৰাবল্যৰ আছিল এই ভূমিকম্প। নেশ্যনেল চেণ্টাৰ ফৰ ছেইছমলজিয়ে প্ৰকাশ কৰিছে দৰঙৰ, অসমৰ দৰঙত আজি অনুভূত হৈছে 12:27 অনুভূত হৈছে ভূমিকম্প আৰু এই ভূমিকম্পৰ প্ৰাবল্য আছিল 3.5 মেগনিটিউডৰ আছিল এই ভূমিকম্প। পুনৰ ৰাজ্যত জোকাৰণি, ভূমিকম্পৰ জোকাৰণি বিভিন্ন প্ৰান্তত অনুভূত হৈছে আজি। দৰং আছিল অভিকেন্দ্ৰ, 3.5 প্ৰাবল্যৰ আছিল এই ভূমিকম্প।